নমস্কাৰ বিয়লি খবৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ বিদেশী বহিষ্কৰণক লৈ মুখ্যমন্ত্ৰী তাৎপৰ্যপূৰ্ণ মন্তব্য বিদেশী বিতাৰণৰ বাবে বিদেশী ন্যায়াধিকৰণলৈ নগলে হ'ব বিদেশী বহিষ্কাৰ আইন 1950 মতে হ'ব বিতৰণ 1950 আইন মতে জিলা আয়ুক্তই বিদেশী বিতৰণ কৰিব পাৰিব উচ্চতম ন্যায়ালয়ে এই কথা স্পষ্ট কৰি দিছে উচ্চতম ন্যায়ালয়ে কৈছে যে 1950 আইনখন বৈধ আৰু কাৰ্যকৰী ডিচিয়ে প্ৰমাণ পালে এজন লোকক বহিষ্কাৰ কৰিব পাৰে Supreme Court judgmentot Assam governmentok eta sweeping power deal. Yat teoluke kole the Supreme Court has says Section 6A ruling affirmed that the 1950 Expulsion Act remained valid and operative. Tarmane bideshi bohiskaronor karone etiar pra sarkar tribunalot joar proyojon nai. The 1950 Act says that decision is the prima facie bhabe e bideshi he can be evicted from the state of Assam. Sir, e ekkonor background to beleg asile sir. Kyo kotha koiba apuni 1950 sonor he ekkonor background kone moi matro point to likhi to Supreme Court e kole je Assomor karone ekhon special act ana hoisile in the potobhumi of 1950 etu moi koisu je 1950 er potobhumit ekhon ain ona hoise je DCA jikono DCA jodi bhabe hi bideshi he can be evicted word is evicted ucched kori dibo aru tribunalot joar kono proyojon nai now by the order of the Supreme Court every deputy commissioner is empowered to evict anybody whom he feels foreigner. This is the law of the land. 1950 Act has come back. Aru ei judgment to amsuo adorni jonaise. All the Muslim intellectual of Assam has welcomed this judgment. Congress, BJP, ASU, সকলো এই judgment to adorni jonaise. So now state is empowered to evict people under the Illegal Expulsion Act 1950. Gotike pushback is swabhavik. এনআরসি আৰু বিদেশী বিতৰণৰ মাজত কোনো সম্পৰ্ক নাই উচ্চতম ন্যায়ালয়ে এই কথা স্পষ্ট কৰি দিছে এনআরসিত নাম থাকিলেও চৰকাৰে সন্দেহজনক লোকৰ বিৰুদ্ধে বিদেশী ন্যায়াধিকৰণৰ কাক চাপিব পাৰিব 20% সীমান্তৰ জিলাত আৰু 10% অন্য জিলাত এনআরসি পুনৰীক্ষণৰ পোষকতা কৰা হৈছে তাৰ পিছত কোনো ভুল নাথাকিলে এনআরসিৰ মতে কাম হ'ব আসুকে ধৰি বহু সংগঠন এনআরসিক লৈ সন্তুষ্ট নহয় সেহে আমি এখন নিখুত এনআরসি কৰাৰ চেষ্টা কৰিছো মহামান্য সুপ্ৰিম কোৰ্টে এটা বিশেষ জাজমেন্ট দিয়ে সেই জাজমেন্টত এটা কথা সুপ্ৰিম কোৰ্টে স্পষ্ট কৰি দিয়ে যে এনআরসি আৰু বিদেশী বিতৰণৰ মাজত কোনো সম্পৰ্ক নাই অৰ্থাৎ ইয়াত কৈছে যে যেটো আমি ফাইনেল কথাটো কৈছো এজন আবেদনকাৰীয়ে তেওঁ সুপ্ৰিম কোৰ্টত গৈ আবেদন কৰিলে যে মোৰ এনআরসিত নাম আছে কিন্তু নাম থকা সত্ত্বেও ট্ৰিবুনালে মোক ফৰেনাৰ্ছ বুলি ডিক্লেয়াৰ কৰিলে এই কেছটো হল ৰফিকুল হক ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া তাৰ পিছত সুপ্ৰিম কোৰ্টে কলে the inclusion of the name of the appellant in the draft NRC would have no bearing on the order passed by the tribunal অৰ্থাৎ ফৰেনাৰ ট্ৰিবুনালে নিজৰ ৰাস্তাত যাব এনআৰসি নিজৰ ৰাস্তাত থাকিব এনআৰসিত নাম থকাৰ পিছতো সন্দেহৰ ভিত্তিত ৰাজ্য চৰকাৰে ফৰেনাৰ্ছ ডিটেকশ্যন কৰি থাকিব পাৰিব কোনোবা সাৰ্কুল অফিচাৰ এজনে এনআৰসি এখন বনাই দিয়া মানেই ৰাজ্য চৰকাৰৰ হাত ভৰি বন্ধ হৈ নাযায় আমি বিদেশী চিনাক্তকৰণৰ কাম এনআৰসিত নাম থকাৰ পিছতো আমি বিদেশী চিনাক্তকৰণৰ কাম আমি অব্যাহত ৰাখিব পাৰিম
হোজাইত আজিও ৰাজহুৱা স্থানত নিষিদ্ধ মাংস উদ্ধাৰ হোৱা ঘটনাৰ পাৰ্শ্বক্ৰিয়া অব্যাহত আছে দেওবাৰে কেইবাটা স্থানত নিষিদ্ধ মাংস উদ্ধাৰক কেন্দ্ৰ কৰি সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি আৰু এই ঘটনাক কেন্দ্ৰ কৰি সন্দেহজনক লোকক হোজাই এৰাৰ নিৰ্দেশ দিছে অঞ্চলটোৰ একাংশ লোকৰ লগতে ধৰ্মীয় সংখ্যালঘুৰ বৰ্ডৰ অধ্যক্ষ হাবিব চৌধুৰী সন্দেহজনক লোকে বসতি লোৱা ভূঞাপট্টি অঞ্চললৈ গৈ লোকসকলক হোজাই এৰাৰ নিৰ্দেশ দিছে আৰু এই নিৰ্দেশৰ পিছতে সন্দেহজনক অধিকাংশ লোকে অঞ্চলটো পৰিত্যাগ কৰা পৰিলক্ষিত হৈছে অঞ্চলটোত আজি জিলা আয়ুক্তয়ো পৰিদৰ্শন কৰে কিটা লাগাইছে তুমি দেন আইয়া মান সম্মান কত যাব গো এতিয়া আগবঢ়াইছো হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ বিশেষ প্ৰতিবেদন নিষিদ্ধ মাংস উদ্ধাৰক লৈ বৰপুখুৰী অঞ্চলত যি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে সেই উত্তপ্ত পৰিস্থিতিৰ পাৰ্শ্বক্ৰিয়া হিচাপে এই মুহূৰ্তত ভূঞাপট্টি অঞ্চলত থকা সন্দেহজনক লোকসকলক কিন্তু এনেদৰে হবিব মহম্মদ চৌধুৰীৰ নেতৃত্বত একাংশ লোকে আহি তেওঁলোকক এই স্থান ত্যাগ কৰাৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দি থকা ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ আৰু সেই অনুসৰি ইয়াৰ লোকসকলে কিন্তু এতিয়া নিজে নিজে কিন্তু তেওঁলোকৰ যি জুপুৰি ঘৰ আছে সেই জুপুৰি ঘৰখিনি কিন্তু ভাঙি ইয়াৰ পৰা ওলাই গৈ আছে খা সামগ্ৰীখিনি লৈ থকা দেখিবলৈ পোৱা গৈছে এনেদৰে হবিব চৌধুৰী আহি সামগ্ৰীৰ দিশ কিন্তু ইয়াত যিসকল লোকে যিসকল লোক আছে ইয়াত এতিয়া এই মুহূৰ্তত এনেদৰে বুজাই থকা দেখা গৈছে এই মুহূৰ্তত সকলোৱে এতিয়া এই মুহূৰ্তত সকলোৱে এনেদৰে নিজাববীয়াকৈ সকলো ঘৰৰ খা সামগ্ৰী তেওঁলোকে এনেদৰে ওলাই তেওঁলোকে ইয়াৰ পৰা খা সামগ্ৰী ওলাই তেওঁলোকে এই মুহূৰ্তৰ পৰা ওলাই গৈ আছে এই মুহূৰ্তত যিহেতু দেখিবলৈ পোৱা গৈছে এয়া সকলো বুজাই আছে দাদা দেখা গৈছে আপুনি ভিতৰত সোমাই গ'ল অলপ ভিতৰত ইয়াৰ পৰা যাবৰ কাৰণে এই সকলো লোকে কি কৈছে ক'ৰ পৰা আহিছে আপুনি নিজেও সুধি লওক তেওঁলোকৰ পৰা আহিছে ৰূপহী বিভিন্ন আমাৰ হোজাই ডিষ্ট্ৰিক্টৰ নহয় ডিষ্ট্ৰিক্টৰ বাহিৰত কিছুমান মানুহ আছে যিবিলাক উচ্ছেদো হৈছে ঘৰ বাৰী নাই ইয়াতে আহি ভাড়া লৈ আছে তেওঁলোকে কৈছে আমাৰ একো নাই আমি যাব লাগে ঠিক আছে ইয়াতে আছিলে কিন্তু এটা বস্তু চাওক বেৰিগেট লগোৱা 5টা বজাত এই মানুহবিলাকে কিমান মানুহ দেখিছে কমচে কম ইমান কিমান হাজাৰ মানুহ হ'বতো ইয়াতে 1000 মানুহ নিজে বা কিনি বেৰিগেট লগাই দিছে আমাৰ ইয়াত সমাজ আছে আমি আছোঁ আমি গমেই পোৱা নাই আজি যদি এই বস্তু কৰে কালি কি কৰিব পাৰিব আপোনাক কওক সেইকাৰণে আমি তেওঁলোকক ইয়াৰ পৰা অৱশ্যে যাব লাগে তেওঁলোকে নিজে নিজে ওলাই গৈ আছে আমি 24 ঘণ্টা সময় আমি দিছোঁ 24 ঘণ্টা যাব লাগিব কি কয় এতিয়া যিহেতু আপুনি আহি তেওঁলোকক বুজাই আছে আপোনাক কি কৈ আছে নাই তেওঁলোকে কৈ আছে যাব আমি যাব দিম আমি শান্তিভাৱে তেওঁলোকক যাব দিছোঁ তেওঁলোকে ওলাই নিজে গৈ আছে তেওঁলোকে বহুত ডাঙৰ এটা ভুল কৰিছে বেৰিগেট লগাইছে মানুহক মাৰধৰ কৰিছে তাত পুলিচে লাঠিচাৰ্জ কৰিছে গতিকে তেওঁলোকে বহুত বেয়া কাম কৰিছে গতিকে নিজে বুজি পাইছে এতিয়া আমি যাব দিছোঁ তেওঁলোকে যিসকল লোকে পদ অৱৰোধ কৰিছিলে অধিকাংশ লোক মানে হোজাইৰে নহয় কোনো লোকেল মানুহ আপোনালোকে সুধি লওক তেওঁ সোধক না ইহঁতক সোধক ক'ৰ পৰা আহিছে সব হোজাই ডিষ্ট্ৰিক্টৰ বাহিৰৰ মানুহ আছে এয়া হবিব চৌধুৰীৰ সৈতে আমি কথা পাতিছোঁ আমি পৰিৱেশ দেখুৱাই আছোঁ তেওঁ এই মুহূৰ্তত সকলোকে ইয়াত বুজাই আছে যে যিসকল বাহিৰা লোক আছে সকলো ইয়াৰ পৰা আঁতৰি যাব লাগে আৰু সেই মৰ্মে প্ৰতিগৰাকী পৰিয়ালে এই মুহূৰ্তত কিন্তু আমি নিউজ 18 অসম নৰ্থ ইষ্টে দেখুৱাই আছোঁ যে প্ৰতিগৰাকী লোকে এই মুহূৰ্তত তেওঁলোকৰ নিজৰ ঘৰ বাৰী ভাঙি ইয়াৰ পৰা কিন্তু ওলাই গৈ আছে গাড়ীত তেওঁলোকৰ খা সামগ্ৰী উঠাই লৈ গৈ আছে সকলো দৃশ্য আমি এই মুহূৰ্তত নিউজ 18ৰ দৰ্শকসকলক দেখুৱাই আছোঁ প্ৰচণ্ড গৰমত বিদ্যালয়তে অসুস্থ শিক্ষাৰ্থী দৰঙৰ দুনি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই ঘটনাটো সংঘটিত হৈছে উৎকট গৰমত অসুস্থ হৈ পৰিছে 13 গৰাকী ছাত্ৰী দুনি মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত ভৰ্তি ছাত্ৰীকেইগৰাকীক এগৰাকী ছাত্ৰীক উন্নত চিকিৎসাৰ বাবে মংগলদৈলৈ প্ৰেৰণ কৰা হৈছে ছাত্ৰীকেইগৰাকী অসুস্থ হোৱাৰ পিছতে ছুটি দিয়া হয় বিদ্যালয়খন বজাৰমানৰ পিছতে আমাৰ দুনি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মানে প্ৰাৰ্থনা সভা হৈ যোৱাৰ পিছত ক্লাছ চলি থকাৰ সময়ত হয়তো প্ৰচণ্ড গৰমৰ কাৰণেই মানে তেওঁলোকৰ মাথা ঘূৰাই তাৰপিছত উশাহ লোৱাত অলপ কষ্ট পায় তাৰপিছত আমি ততাতৈয়াকৈ দুনি মহাত্মা গান্ধী হস্পিটেললৈ লৈ আহোঁ আৰু আহি পেলাই তেওঁলোকক ইয়াতে এডমিট কৰোঁ তেওঁলোকৰ আমাৰ ছাৰসকলে চাই আছে আৰু এজন ইয়াৰ পৰা ৰেফাৰ দিয়া হৈছে তেখেতক মঙলদৈ চিভিল হস্পিটেললৈ ৰেফাৰ দিছে জিস্মিতা ডেকা আৰু বাকী কেইজন আমি ইয়াতে চাই আছে আৰু 2-3জনৰ হৈছিলে স্কুলতে ৰাখিলোঁ অলপ মানে প্ৰাথমিক চিকিৎসা তাতে কৰোঁতে তেওঁলোকে ভাল পাইছে আৰু অভিভাৱক মাতি আমি তেওঁলোকক ঘৰত পঠাই দিছোঁ এতিয়ালৈ প্ৰায় 13জন মানে হ'ল
বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ গুৱাহাটী ঘৰত চুৰিকাণ্ড দুৱাৰৰ তলা ভাঙি ঘৰত প্ৰৱেশ কৰিছে চুৰে চিচিটিভিত বন্দী হৈছে চুৰৰ প্ৰৱেশৰ দৃশ্য চুৰে বিধায়কৰ ঘৰৰ পৰা লুটিব নোৱাৰিলে কোনো ধৰণৰ সামগ্ৰী ঘটনাত জড়িত চুৰটোক নুনমাটিৰ পৰা গ্ৰেপ্তাৰ কৰিছে চানমাৰী আৰক্ষীয়ে ধৃত চুৰটো হৈছে সাগৰ থাপা চিচিটিভি ভিজুৱেলৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চুৰটোক বুদ্ধিজীৱী ডক্টৰ হিৰেন গুহাইৰ ঘৰতো চুৰিকাণ্ড সংঘটিত হৈছে চুৰে লুটি নিলে মোবাইল ফোন সহ নগদ ধন ঘটনাত জড়িত 4টা চুৰক গ্ৰেপ্তাৰ কৰিছে চানমাৰী আৰক্ষীয়ে ধৃত চুৰকেইটা ৰাজীৱ দাস বিটুৱালী ৰাজা দাস আৰু আব্দুল আজিজ শেখ অবশেষত গ্ৰেফতাৰ হল ৰাজা ৰঘুবংশীৰ হত্যাকাণ্ডৰ হত্যাকাৰী সনম ৰঘুবংশীয়ে হত্যা কৰিছিল স্বামী ৰাজা ৰঘুবংশীক হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিল ৰাজ কুশৱাহা মাষ্টাৰ মাইণ্ড ৰাজা কুশৱাহা আৰু সনম ৰঘুবংশীক দুইকে গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে লগতে আৰক্ষীয়ে গ্ৰেফতাৰ কৰিছে সনমৰ লগতে হত্যাকাণ্ডত প্ৰত্যক্ষভাৱে জড়িত থকা 3টা হত্যাকাৰীক উত্তৰ প্ৰদেশৰ গাজীপুৰত দেওবাৰে নিশা আত্মসমৰ্পণ কৰে সনমে গাজীপুৰৰ ননগজৰ এখন ধাবাৰ পৰা সনমক নিশাই আৰক্ষীয়ে গ্ৰেফতাৰ কৰে ৰাজাৰ হত্যাকাণ্ডত জড়িতৰ গোচৰত আন 3 অভিযুক্তক আৰক্ষীয়ে গ্ৰেফতাৰ কৰিছে বিকি ঠাকুৰ আকাশ আৰু আনন্দক গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে মধ্যপ্ৰদেশৰ ইন্দোৰৰ পৰা 2 অভিযুক্তক আৰু উত্তৰ প্ৰদেশৰ ললিতপুৰৰ পৰা এটা অভিযুক্তক গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে সনমক গ্ৰেফতাৰৰ পিছতে হত্যাকাণ্ডৰ মটিভ পোহৰলৈ আহিছে পৰকীয়া প্ৰেমৰ বাবে হত্যা কৰা হ'ল ৰাজা ৰঘুবংশীক ৰাজ কুশৱাহা নামৰ এজন যুৱকৰ সৈতে প্ৰেম আছিল সনমৰ ৰাজ আৰু সনমে একেটা কাৰ্যালয়তে কৰ্মৰত আছিল ৰাজা হত্যাকাণ্ডৰ 17 দিন পিছত আৰক্ষীয়ে গ্ৰেফতাৰ কৰিবলৈ সক্ষম হ'ল ৰাজা হত্যাকাণ্ডৰ 5 অভিযুক্তক মেঘালয় থানাত গোচৰ ৰুজু হোৱাৰ 6 দিন পিছতে গ্ৰেফতাৰ হোৱা হ'ব পৰাটো মেঘালয় আৰক্ষীৰ বাবে এক বৃহৎ সফলতা সনম সহ 4 হত্যাকাৰী গ্ৰেফতাৰ সন্দৰ্ভত মেঘালয় মুখ্যমন্ত্ৰী কনৰাড চাংমাই একযোগে জানিবলৈ দিছে ইপিনে গ্ৰেফতাৰৰ পিছতে হত্যাকাৰী সনম ৰঘুবংশীৰ স্বাস্থ্য পৰীক্ষা সম্পন্ন কৰিছে আৰক্ষীয়ে দেওবাৰে নিশা জ্যেষ্ঠ ভাতৃৰ সৈতে ভিডিঅ' কলতো কথা পাতিছিল সনমে আৰু তাৰ পিছত ভাতৃয়ে আৰক্ষীক দিয়া খবৰৰ ভিত্তিত গ্ৰেফতাৰ হয় সনম ৰঘুবংশী ইপিনে পুত্ৰ হত্যাকাৰীক ফাঁচীৰ দাবী জনাইছে মাতৃয়ে শীঘ্ৰে মেঘালয়লৈ অনা হ'ব সনম ৰঘুবংশীক চেৰাপুঞ্জীত ক্ৰাইম চিন ৰিক্ৰিয়েশ্যন কৰা হ'ব কেনেকৈ ৰাজাক হত্যা কৰিছিল সেয়া ভিডিঅ'গ্ৰাফি কৰিব মেঘালয় আৰক্ষীয়ে ৰাজা ৰঘুবংশী হত্যাকাণ্ডৰ মূল অভিযুক্ত সনম ৰঘুবংশী ৰাজাক হত্যা কৰি পলাতক অৱস্থাত আছিল সনম অৱশেষত অভিযান চলাই থকাৰ সময়তে ধৰা দিয়ে সনমে সংবাদমেলযোগে এই কথা জনালে মেঘালয়ৰ উপ মুখ্যমন্ত্ৰীয়ে ক্লুৰ ভিত্তিত ৰাজা কুশৱাহা আৰু সনমৰ অভিসন্ধি ফাদিল হৈছে মেঘালয় আৰক্ষীৰ এছআইটিয়ে লাভ কৰিছে হত্যাকাণ্ডৰ সকলো প্ৰমাণ দেওবাৰে নিশা প্ৰথমে আৰক্ষীয়ে গ্ৰেফতাৰ কৰিছিল 19 বছৰীয়া আকাশৰ পিছতে আটক কৰিছিল 22 বছৰীয়া বিশাল আৰু 21 বছৰীয়া ৰাজ কুশৱাহাক তিনিওকে দেওবাৰে মাজনিশা গ্ৰেফতাৰ কৰিছিল আৰক্ষীয়ে সোমবাৰে দিনত অৰ্থাৎ আজি গ্ৰেফতাৰ হয় আনটো অভিযুক্ত আনন্দ মেঘালয় আৰক্ষীৰ যুটীয়া অভিযানত গ্ৰেফতাৰ হয় ৰাজা ৰঘুবংশীৰ 5 হত্যাকাৰী অভিযুক্তক গ্ৰেফতাৰ কৰিবলৈ দেওবাৰে গৈছিল দুটাকৈ আৰক্ষীৰ দল আৰু তৃতীয়টো আৰক্ষীৰ দলে গ্ৰেফতাৰ কৰে সনমক বিপৰীতে নিজকে নিৰ্দোষী বুলি দাবী কৰিছিল সনম ৰঘুবংশীয়ে মোক অপহৰণ কৰিছে মই ভুক্তভোগী বুলি আৰক্ষীৰ ওচৰত দাবী সনমৰ অপহৰণকাৰীয়ে গাজীপুৰত এৰি থৈ যোৱা বুলি কৈছে সনমে Meghalaya Police is pleased to announce a significant breakthrough in the investigation into the recent case involving the disappearance of a honeymooning couple from Indore, Madhya Pradesh, who went missing in the East Khasils district in the month of May 2025. Following sustained investigative efforts and multi-state coordination, 4 individuals have been apprehended in connection with this case. 2 from Indore, Madhya Pradesh, and 1 from Latitpur, Uttar Pradesh. These arrests mark a decisive development in unraveling the circumstances surrounding the tragic death of Sri Raja Raghuvanshi and the subsequent disappearance of his wife, Srimati Sonam Raghuvanshi. In a further development, Srimati Sonam Raghuvanshi has voluntarily surrendered at the Nangan police station
in Ghazipur district UP and is currently in the safe custody of the UP police. Necessary legal protocols are being followed for her transit and formal statement. The first person who was arrested is Akash Rajput, 19 years, from Lalitpur. The second person who was arrested was Shri Vishal Singh Chauhan, 22 years, from Indore. The third person was Shri Raj Singh Khushwaha, 21 years, from Indore only. And yesterday, Sonam Raghuvanshi, who is actually in Ghaziabad in Nanganj police station. And this afternoon, in mid-noon, we had arrested Anand Kurmi, 23 years, in Basahari village, Sagar district, Madhya Pradesh. So these are the 4 people who've been arrested, plus one person who's actually detained in Nandgarh police station. A team is heading there. 2 teams had gone on the 8th, that was Sunday. The raid was conducted yesterday, along with UP police and Madhya Pradesh police. The third team is on its way to UP to actually cause arrest of Sonam Raghuvanshi. See, the arrest happened last night at around 10 o'clock, night time. Then in due course of time, again the second one, the third one, and the latest one happened this morning, as rightly mentioned by our SP, Mr. Vivek Same. That is the last one. And in between of that, again, the lady, so-called wife of late Raja, again surrender herself to the nearest police station. These people committed the crime on the 23rd and had left this place on 23rd. That time we didn't know whether it was murder. We were looking for them, looking for tourists who actually probably would have been lost. We looked at people who are missing. It was still a missing report. No body was found. Body was found only on the 2nd. That's when SIT was formed and investigation started. What I can see out here is that Sonam also is a prime accused out here. Now they're producing them in court. We'll come to know how many days they require. Here in Shillong? Yeah. We'll bring that to Shillong. Akash, Anand, and Vishal Singh Chauhan, they came to Shillong. Can we say that Sonam is the prime accused right now? You can see she's one of the prime accused. Others are co-accused. I mean, the others are assailants. They committed the murder, but the planning and involvement is, you cannot rule out Sonam Raghuvanshi. So when are you going to bring them to Shillong? As and when we get the transit remand. What can we expect, like a possible time for the formalities to be done to bring them? I can't say. It all depends on the court out there. Once the transit remand is given, I think today you should get transit remand and should be moving from there. In MP, 2 teams are there, and one team is going to UP right now. SIT, which is composed of the SOT and special cell and all that, had gone there. A very robust team under 2 DSPs, DSP operations and DSP crime. And with the support and help from MP and UP police, we got these people. It is a fact that she called her relatives, but this has happened after all the raids were conducted. basically she has surrendered. She was because of the investigation, she had to come and surrender like that. Can you say that she has surrendered because of the pressure? I think if you look at it, look at the logical sequence of things, all these days she hadn't come out. But last night, when Raj Kushwaha and the rest of the people were caught, suddenly she surfaces. I think that speaks for itself.
গ্ৰেফতাৰৰ পিছত সনমৰ প্ৰথমখন ফটো গাজীপুৰত গ্ৰেফতাৰ হৈছিল সনম ৰঘুবংশী এখন ধাবাত উদ্ধাৰ কৰা হৈছিল সনমক শীঘ্ৰে মেঘালয়লৈ অনা হ'ব সনম ৰঘুবংশী চেৰাপুঞ্জীত ক্ৰাইম সিন ৰিক্ৰিয়েশ্যন কৰা হ'ব কেনেকৈ ৰাজাক হত্যা কৰা হৈছিল সেয়া ভিডিঅ'গ্ৰাফি কৰিব মেঘালয় আৰক্ষীয়ে 11 মেত ইন্দোৰত ধুমধামেৰে বিয়া হৈছিল ৰাজা ৰঘুবংশী আৰু সনমৰ আৰু বিয়াৰ পিছতে মেঘালয়ত হনিমুনৰ বাবে ওলাই আহিছিল দুয়ো 21 মেত মা কামাখ্যাৰ মন্দিৰ দৰ্শন কৰিছিল নৱবিবাহিতা দম্পতীয়ে গুৱাহাটীত দুটা দিন কটোৱাৰ পিছত 22 মেত মেঘালয়ত উপস্থিত হৈছিল ৰাজা আৰু সনম 22 মে দুপৰীয়া ভাগত ট্ৰেকিঙৰ বাবে চেৰাপুঞ্জীৰ নংগ্ৰিয়াতত উপস্থিত হৈছিল দুয়ো নংগ্ৰিয়াতৰ বিশ্ববিখ্যাত ডাবল ডেকাৰ ৰুট ব্ৰিজলৈ ট্ৰেকিঙৰ বাবে গৈছিল নৱ দম্পতী ৰাজা আৰু সনম 23 মেত শেষবাৰৰ বাবে নংগ্ৰিয়াতৰ ডাবল ডেকাৰ ৰুট ব্ৰিজৰ মূল প্ৰৱেশ পথত স্থানীয় গাইড এলবাৰ্ট পিডিয়ে দেখা পাইছিল ৰাজা আৰু সনমক তিনি হিন্দীভাষী যুৱকৰ সৈতে সনমে কথা পাতি থকা দেখিছিল এলবাৰ্টে আৰু সেই সময়ত এখন দোকানত খোৱা বস্তু কিনি আছিল ৰাজাই 23 মেৰ পৰাই ৰহস্যজনকভাৱে সন্ধানহীন হৈছিল ৰাজা আৰু সনম 2 জুনত চহৰৰ উমলাইৰ ৰিয়াট আৰ্লিঙা পাৰ্কিং লটৰ ৱেজডং জলপ্ৰপাত সমীপত উদ্ধাৰ হৈছিল ৰাজা ৰঘুবংশীৰ অৰ্ধগলিত মৃতদেহ কিন্তু নিৰুদেশৰ 17 দিন পিছতো কোনো সন্ধান লাভ কৰা নাছিল সনম ৰঘুবংশীৰ কেনেকৈ মেঘালয় আৰক্ষীয়ে লাভ কৰিছিল সফলতা ৰাজা ৰঘুবংশীক হত্যা কৰা দাখন মেঘালয়ৰ নাছিল ট্ৰেকিঙলৈ যাওঁতে সনম ৰঘুবংশীয়ে হোটেলত বেগত এৰি থৈ গৈছিল মংগলসূত্ৰ আৰু ভৰিৰ আঙঠি চেৰাপুঞ্জীত আন তিনিজন যুৱকৰ সৈতে দেখা গৈছিল সনম আৰু ৰাজাক টুৰিষ্ট গাইডৰ কথাত স্পষ্ট হৈছিল সনমৰ তিনি যুৱকৰ ঘনিষ্ঠতাৰ কথা নিৰাপদে মেঘালয়ৰ পৰা ওলাই গৈছিল সনম ৰঘুবংশী চহৰৰ মাউকমাত উদ্ধাৰ হৈছিল এটা কলা ৰঙৰ ৰেইনকোট চেৰাপুঞ্জীৰ হোটেলৰ চিচিটিভিৰ ফুটেজত দেখা গৈছিল সনমে পৰিধান কৰি থকা ৰেইনকোটটো যিটো ৰেইনকোট যোৱা বুধবাৰে উদ্ধাৰ হৈছিল চহৰৰ মাউকমাত একযোগে এই হত্যা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কনৰাড সংমাই राजा की आप मां है सोनम के लिए क्या सजा चाहती हैं अगर राजा को सोनम ने मरवाया तो मैं कड़ी से कड़ी सजा चाहती हूँ किस तरह फांसी जाने का टिकट सोनम ने करवाया था और आने का टिकट नहीं करवाया जाने का टिकट सोनम ने करवाया था उसको तो ये भी नहीं पता होगा इसके बेटे ने इसको बता दिया शिलोंग जाने का प्लान मेरे बेटे ने तो बता के गया अचानक से दर्शन करने के बाद में वो शिलोंग की तरफ चले जाते जबकि प्लान नहीं था यानी प्लान नहीं था ना यानी सोनम ने प्लान बनाया ये सोनम ने बनाया होगा आगे उसकी जगह देखी हुई भी होगी अपन को ये भी नॉलेज नहीं हमारे घर से कोई भी नहीं गया ना परिवार से गया मेरे बेटे को उधर का नॉलेज नहीं था वो इधर जाता उत्तराखंड तरफ जाता है भगवान के दर्शन करने जाता था उनकी मम्मी ने बोला था कि हम अगले साल ही होके आए उन्होंने यूँ बोला था हम अगले साल ही होके आए वहाँ से वो लेके और मैंने बोला कि मेरे को जैसा है ना राजा की चेन मैंने एयरपोर्ट पे देखी मैंने बोला बेटा तू चेन पहन के क्यों गया तो बोले मम्मी मेरे को सोनम ने बोला था अच्छा उसने यूँ बोला तो मैंने कि मेरे को डर सा लग रहा तो मैंने उनकी मम्मी से बोला कि देखो राजा चेन पहन के गया मेरे को खतरा लग रहा है तो हो सके वो खतरा किस कारण से लग रहा था कि वो चेन से ही खतरा सामने वाले को वो होएगा और ये बात वहीं के वहीं दब जाएगी कुछ न कुछ बात कुछ होगी कुछ प्लानिंग भी होगी ना अच्छा माँ को खतरे का आभास हो जाता है मेरे को हो गया था खतरे का था कि अगर इसमें अपराध जिन लोगों ने किया उनको फांसी की सजा होना चाहिए सोनम ने ऐसा हरकत की तो सोनम को क्या सजा मिलना चाहिए सोनम ने की तो सोनम को भी मिलेगी वो तो सजा देखिए सोनम का पता जो है मेरे को गोविंद द्वारा मालूम पड़ा था तो बोले भैया सोनम जो है सोनम का पता चल चुका है और सोनम जो भी है यूपी में है और मैंने जो है वहाँ पे यूपी पुलिस को फ़ोन लगा के सोनम को हैंडओवर करवा दिया है ये मुझे गोविंद ने बताया गया पूरा देखिए 3-4 लोगों को जब तक मुझे नाम नहीं पता था तो मुझे कुछ आइडिया नहीं था इस बारे में अभी इसमें राज कुशवाहा का नाम जो आ रहा है इसमें तो राज कुशवाहा जो अपना इसमें है इसमें इन्वॉल्व है कभी तो इसमें सोनम कहीं ना कहीं इन्वॉल्व हो सकती है ये हमारा मानना है क्योंकि राज कुशवाहा जो है इन्हीं की एम्प्लॉयर है एक तरफ से इसके लिए राज कुशवाहा इसमें कभी इन्वॉल्व है कभी तो राज कुशवाहा तो इनका एम्प्लॉयर था कभी राज कुशवाहा इसमें इन्वॉल्व है कभी तो इसमें हो सकता है सोनम इसमें इन्वॉल्व हो सकती है किसका एम्प्लॉय था राज कुशवाहा जो है अपने सोनम रघुवंशी जो है उनकी ऑफिस में जो है इनके ऑफिस में एम्प्लॉयर है मैंने बातचीत नहीं करी गोविंद और सोनम जो है ये फ़ोन पर बातचीत करते रहते थे क्योंकि इनको एम्प्लॉयर है अब कोई भी एम्प्लॉयर जो है फ़ोन लगाएगा कभी तो बातचीत करते रहता ही है देखिए शादी हमारी जो है इनकी जो रिश्ता है 4 महीने पहले हुआ था इनसे शादी के पहले
और इसमें दोनों जने खुश थे, दोनों परिवार खुश था इसके अंदर, और दोनों के परिवार के हिसाब से जो है शादी होना चाहिए, दोनों शादी परिवार के हिसाब धूमधाम से की गई थी हमारे हिसाब से। इसमें हमको कैसा कहीं लगा नहीं था सोनम ऐसा कुछ कर सकती है, वो करेगी। कभी शक हुआ आपको? नहीं, हमें इसको शक नहीं हुआ इस बारे में कभी। उस नाम में से मैं राज कुशवाहा जो है इसका नाम तो सुना मैंने है, जो कि पहले नाम नहीं सुना था मैंने, तो मैं पहले मेघालय सरकार को जो है इसमें गलत ठहरा रहा था मैं। আৰু ইয়াৰ লগে লগে সময় হৈছে বিয়লি খবৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।